নমস্কাৰ স্বাগতম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এয়া পোনপটীয়া সম্প্ৰচাৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল আৰ জিকৰ হস্পিটেল আৰ জিকৰ হস্পিটেলৰ অকথিত আখ্যান আমি আজি আপোনাক ক'ব বিচাৰিছোঁ এগৰাকী ছাত্ৰীৰ মৃত্যু হৈ গ'ল জুনিয়ৰ চিকিৎসকৰ মৃত্যু হৈ গ'ল এই সমগ্ৰ ঘটনাত কি কি কথা থাকিব পাৰে তাৰেই কিছু আভাস দিব বিচাৰিছোঁ যিখিনি আমি তথ্যৰ আধাৰত বা বিশেষ বিশেষ সূত্ৰৰ পৰা পোৱা তথ্যৰ আধাৰত সেইখিনি আমি আপোনালোকক ক'ম বহুতেই এই বিষয়টো উত্থাপন হৈছে আনকি ৰাষ্ট্ৰীয় পৰ্যায়তো এই বিষয়টোক লৈ তোলপাৰ লাগিছে এই আৰ জি কৰ হস্পিটেলৰ ভিতৰ চৰত কি ক'লে কি চলে সেই বিষয়টোক লৈ কিয় এগৰাকী জুনিয়ৰ চিকিৎসকৰ মৃত্যু হ'ল তেওঁৰ মৃত্যুৰ ঘটনাত ইতিমধ্যে পৰিয়ালে সন্দেহ প্ৰকাশ কৰিছে কিন্তু আজিয়েই নহয় আজিৰ পৰা তেইছ বছৰ পূৰ্বে এই আৰ জি কৰ হস্পিটেলৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছিল এজন ছাত্ৰৰ মৃত্যুৰ পাছতেই এই অভিযোগ উখাপন কৰিছিল আজিৰ পৰা ত্ৰিছ বছৰ আগতে ভুক্তভোগী এটা পৰিয়ালে যে এইখন চিকিৎসালয়ৰ ভিতৰত অশ্লীল ভিডিঅ' নিৰ্মাণ কৰা হয় এইখন চিকিৎসালয়ৰ ভিতৰত বি আইনী কাৰ্যকলাপ চলে তাক গাপ দি ৰখা হয় ভয়ংকৰ শুনিবলৈ অতি শিহৰণকাৰী লোমহৰ্ষক আৰু সেইখিনি তথ্যই আমি আপোনালোকৰ সন্মুখত উপস্থাপন কৰিব বিচাৰিছোঁ আৰ জিকৰ চিকিৎসালয় এতিয়া শিৰোনামত এতিয়া বিতৰ্কত কিন্তু আজিৰ পৰা তেইছ বছৰ পূৰ্বেই দুহেজাৰ এক চনৰ পঁচিছ আগষ্টত এইখন চিকিৎসালয়ৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছিল চৌমিত বিশ্বাস নামৰ এজন ছাত্ৰৰ অভিভাৱকে চৌমিত বিশ্বাস দুই হেজাৰ এক চনৰ পঁচিছ আগষ্টত এই শৌমিত বিশ্বাসৰ ললিত মেম'ৰিয়েল হোষ্টেলতেই মৃত্যু হৈছিল আৰ জিকৰ চিকিৎসালয়ৰ ভিতৰত থকা এটা হোষ্টেল হৈছে ললিত মেম'ৰিয়েল হোষ্টেল তাতেই মৃত্যু হৈছিল সেই মৃতদেহ উদ্ধাৰৰ পাছত প্ৰথম অৱস্থাত তাক আত্মহত্যাৰ ৰূপত মৃতদেহটো উদ্ধাৰ কৰা হৈছিল আত্মহত্যা বুলি সকলোৱে সন্দেহ প্ৰকাশ কৰিছিল বা সকলোৱে কৈছিলে এয়া এটা আত্মহত্যা কিন্তু যিডাল ৰচীৰে শমিত বিশ্বাসে আত্মহত্যাৰ দৰে চৰম পন্থা বাছি লৈছিল সেই ৰছীডাল অতি সৰু আছিল পাতল আছিল তেনেধৰণৰ ৰছীৰে সাধাৰণতে মানুহৰ মৃত্যু হোৱাটো সম্ভৱ নহয় সেই ৰছীডালেৰে ওলমি থকা অৱস্থাত শমিত বিশ্বাসৰ মৃতদেহ দুহেজাৰ এক চনৰ পঁচিছ আগষ্টত আজিৰ পৰা তেইছ ত্ৰিছ বছৰ আগতে উদ্ধাৰ হৈছিল তাৰ পাছতেই পৰিয়ালৰ লোকে সমগ্ৰ বিষয়টোত সন্দেহ প্ৰকাশ কৰিলে আৰু তাৰপাছতেই তেওঁলোকে পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিলে যে এয়া আচলতে আত্মহত্যা নহয় এয়া এটা হত্যাকাণ্ড শীতল মস্তিষ্কৰে কৰা হত্যাকাণ্ড কাৰণ সুমিত বিশ্বাসে ইতিমধ্যেই সেই মহা বিশ্ব সেই চিকিৎসা মহাবিদ্যালয়খনত কি কি চলে তাৰে আভাস পৰিয়ালৰ লোকক দি থৈছিল মাতৃ পিতৃক কৈছিল যে ইয়াত অনৈতিক কাম কাজ চলে ইয়াত ছেক্স ভিডিঅ' বনোৱা হয় ব্লু ফিল্ম বনোৱা হয় পৰ্ণগ্ৰাফী বনোৱা হয় আৰু সেইবোৰ বনাই তাৰ বেপাৰ কৰা হয় সেইবোৰ বিক্ৰী কৰা হয় ভিডিঅ' ৰূপত সেই কথাটো পৰিয়ালৰ লোকে গম পাইছিল সেয়েহে তেওঁলোকে পোনপটীয়াকৈ এই ঘটনাক হত্যাকাণ্ড বুলি অভিহিত কৰিছিল আৰু তেওঁলোকে কৈছিল যে তেওঁলোকৰ সন্তানে কেতিয়াও আত্মহত্যা কৰিব নোৱাৰে তেইছ বছৰ আগতে কলকাতা হাই কৰ্টৰ কাষ চাপিছিল কলকাতা হাই কৰ্টে তাৰপাছত চি আই ডিক এই গোচৰটো হস্তান্তৰ কৰিছিল কিন্তু দুৰ্ভাগ্যৰ বিষয় যে এই চিকিৎসালয়খনৰ সকলো বিষয় সকলো বিশেষ বিশেষ যিবোৰ কথা আছে তাত ৰাজনৈতিক সাঁতোৰা পৰিছিল এতিয়াও আছিল ৰাজনৈতিক সাঁতোৰা এতিয়া তৃণমূল কংগ্ৰেছৰ ছাত্ৰ সংগঠনৰ তাত দপদপনি আছে এটা সময়ত ইয়াত বাওঁপন্থী ৰাজনৈতিক দলৰ ছাত্ৰ সংগঠনৰ দপদপনি আছিল তেতিয়া হয়তো ষ্টুডেণ্ট ফেডাৰেচন অফ ইণ্ডিয়া বা কোনোবা তেনেকুৱা তেনেকুৱা ধৰণৰ বাওঁপন্থী ছাত্ৰ সংগঠনৰ দপ্তপনি আছিল কিন্তু চি আই ডিয়ে তদন্ত প্ৰক্ৰিয়া কলকাতা হাই ক'ৰ্টৰ যি ৰায় সেই ৰায়ৰ ভিত্তিত তদন্ত প্ৰক্ৰিয়া চলাইছিল যদিও তদন্তত অগ্ৰগতি লাভ কৰা নাছিল মাত্ৰ এগৰাকী যুৱতীক গ্ৰেপ্তাৰ কৰিছিল কিন্তু যিহেতু ছাত্ৰ সংগঠন অথবা চিকিৎসকসকলৰ এটা নিজস্ব তেওঁলোকৰ ইউনিয়ন থাকে তেওঁলোকে কোনো কথাই লিক হ'ব নিদিয়ে সেয়েহে চি আইডিক কোনো ধৰণৰ সহযোগিতা নকৰিলে চি আই ডিয়ে সেই কথা আনকি কলকাতা হাই কোৰ্টৰ সন্মুখতো উপস্থাপন কৰিছিল যে আমাক সহযোগ কৰা নাই তাৰ পৰিণতিত কি হ'ল এগৰাকী যুৱতীক কৰায়ত্ব কৰিয়েই সেই গোটেই কেছটোক তাতেই সীমাবদ্ধ কৰি থৈ দিয়া হ'ল তাৰপাছত কেছটো আগ নাবাঢ়িল এতিয়া শেহতীয়াকৈ এই কথাটো কিয় উত্থাপন হৈছে কাৰণ আমি জানো যে কলকাতাৰ এই আৰ জিক হস্পিটেলৰ পৰা মাত্ৰ পোন্ধৰ মিনিট দূৰত্বত অৱস্থিত ছোনাগাছি চোনাগাছি চোনাগাছি হৈছে কলকাতাৰ সবাতোকৈ ডাঙৰ ৰেড লাইট এৰিয়া চোনাগাছি মোৰ যদি উচ্চাৰণটো ভুল হোৱা নাই ছোনাগাছিয়ে হ'ব লাগে চোনাগাছি কলকাতাৰ সবাতোকৈ ডাঙৰ ৰেড লাইট এৰিয়া বুলি তাক কোৱা হয় য'ত বহুত ছেক্স ৱৰ্কাৰ থাকে তেওঁলোকে এনেধৰণৰ কাম কৰি থাকে আৰু এই যি আৰ জিকৰ হস্পিটেলৰ তাৰ ভিতৰত ছশ সাতশটা হোষ্টেল আছে ছোৱালীৰ হোষ্টেল আছে তিনিটা কেম্পাছত কেম্পাছৰ ভিতৰতে আছে ছোৱালীৰ তিনিটা হোষ্টেল বাকী ক্ষমা কৰিব ছশ সাতশটা হোষ্টেল নাই হোষ্টেল বহুকেইটা আছে ছশ সাতশগৰাকী তাত ছাত্ৰ থাকে জুনিয়ৰ চিকিৎসক থাকে ছাত্ৰ থাকে আনকি চিকিৎসকৰ বাবে কোৱাৰ্টাৰৰ ব্যৱস্থা আছে ছশ সাতশ ডক্টৰ তাত থাকে আৰু যি ছোৱালীৰ তিনিটা হোষ্টেল আছে সেই তিনিটা হোষ্টেলত প্ৰায় তিনিশগৰাকী ছোৱালী থাকে ছশ সাতশ ডক্টৰ থকা এই আৰ জি কৰ হস্পিটেলৰ হোষ্টেলৰ সংখ্যাও বেছি আৰু তাৰে এটা অন্যতম হোষ্টেল হৈছে ললিত মেম'ৰিয়েল হোষ্টেল সেই ললিত মেম'ৰিয়েল হোষ্টেলৰ নামটো আকৌ এবাৰ প্ৰসংগত আহিছে যে সঁচাকৈ আৰ জি কৰ হস্পিটেলত এই ছেক্স ৰেকেটৰ কাৰবাৰটো চলে নেকি কাৰণ চমিত বিশ্ব আছে সেই সময়তে কৈ গৈছিল যে তাত ছেক্সৰ কাম চলে ছেক্সৰ ভিডিঅ' বনোৱা কাম হয় তাত হোষ্টেলত ছেক্সৰ ভিডিঅ' বনাই ব্লু ফিল্ম বনায় পৰ্ণগ্ৰাফী বনায় সেইবোৰ বনাই বাহিৰত বিক্ৰী কৰে আনকি সেইবোৰ বনাবলৈ একাংশ ছাত্ৰীৰ ফটো ব্যৱহাৰ কৰি দিয়ে ছাত্ৰীসকলে পোনপটীয়াকৈ তাত জড়িত নহয় কিন্তু এই যিটো চোণাগাছী অঞ্চলটোৰ নাম ক'লোঁ পোন্ধৰ মিনিট দূৰত্বত অৱস্থিত তাৰ পৰা যি শনিবাৰ দেওবাৰ বা কামৰ লোড কম থকা দিনত চোনাগাচীৰ পৰা ছেক্স ৱৰ্কাৰ তালৈ আনে আৰু তেওঁলোকক সেইবোৰ কাম কৰাই তেওঁলোকৰ ভিডিঅ' বনায় আৰু তাৰপাছত সেই মুখমণ্ডল ক্ৰপ কৰি ছাত্ৰীৰ মুখমণ্ডল লগাই দিয়ে বা বিগ গ্ৰেড চিনেমাৰ কোনোবা এক্ট্ৰেছৰ মুখমণ্ডল তাত সংলগ্ন কৰি দিয়ে এনেধৰণৰ কামবোৰ চলি আছিল এতিয়া শেহতীয়াকৈ যিটো ললিত মেম'ৰিয়েল হোষ্টেল ললিত মেম'ৰিয়েল হোষ্টেলৰ পাছত চি আই ডি এ অভিযান চলাওঁতে কিছুমান সামগ্ৰী উদ্ধাৰ কৰা হৈছিল সেই সামগ্ৰীবোৰৰ কিছু বিৱৰণী দিব বিচাৰিছোঁ ফাৰ্ষ্ট ফ্ল'ৰৰ ৰুম নম্বৰ ফিফটিন তাত শ্বুটিঙৰ সামগ্ৰী উদ্ধাৰ হৈছিল ট্ৰাইপট উদ্ধাৰ হৈছিল ৰিফ্লেক্টৰ উদ্ধাৰ হৈছিল ৰিফ্লেক্টৰ আপোনালোকে জানে চিনেমা চিনেমাবোৰ নিৰ্মাণ কৰোঁতে ৰিফ্লেক্টৰ ব্যৱহাৰ কৰে যাতে লাইটৰ পোহৰটো সঠিক জেগাত পৰে আৰু যাতে যদি ক'ৰবাত বেছি লাইট আছে সেই লাইটটোক যাতে কাটিব পৰা যায় ৰিফ্লেক্টৰ কিন্তু আজিকালিৰ দিনত বাৰু ট্ৰাইপড ব্যৱহাৰ কৰে বহুতে ৰিল বনায় শ্বৰ্টছ ভিডিঅ' বনায় ফেচবুকত বা ইনষ্টাগ্ৰামত অথবা ইউটিউবত কিন্তু দুই হেজাৰ এক চনত দুই হেজাৰ এক চনত তেতিয়াতো এই শ্বৰ্টছ ভিডিঅ' বা ৰিলচৰ ইমান ডিমাণ্ড নাছিল ইমান চাহিদা নাছিল তেতিয়াও সেই ৰুম নম্বৰ ফিফটিনত ট্ৰাইপদ উদ্ধাৰ হৈছিল তাত ৰিফ্লেক্টৰ উদ্ধাৰ হৈছিল সেইবোৰ উদ্ধাৰ হোৱাটোৱে বিশেষকৈ তাৎপৰ্য বহন কৰে আন কি আন এটা সূত্ৰৰ পৰা পোৱা খবৰ অনুসৰি বিভিন্নজনে পাছত এই ঘটনাটো যেতিয়া সমিত বিশ্বাসৰ পৰিয়ালৰ লোকে অভিযোগ উখাপন কৰিলে কিন্তু তথ্য প্ৰমাণৰ তথ্য প্ৰমাণ নাছিল কাৰণ সকলোৱে সেই গোটেই কথাবোৰক লুকুৱাবলৈ চেষ্টা কৰিছিল তথ্য প্ৰমাণৰ অভাৱতেই এই কেছটো পাছত আগ নাবাঢ়িল কিন্তু চি আই ডিয়ে এই ট্ৰাইপথ পাইছিল ৰিফ্লেক্টৰ পাইছিল ললিত মেম'ৰিয়েল হোষ্টেল আৰ জি কৰ হস্পিটেলৰ ললিত মেম'ৰিয়েল হোষ্টেলৰ প্ৰথম মহলাৰ ৰুম নম্বৰ পোন্ধৰত পাইছিল শ্বুটিঙৰ এইবোৰ সামগ্ৰী তাৰপাছত কথাটো ইমানতে লুকাই থাকিল কিন্তু তাৰপাছত বহুতে মুখ খুলি ক'লে অন কেমেৰা নক'লে বাৰু অফ কেমেৰা বহুতেই ক'লে আজি আমাৰ সূত্ৰৰ যিখিনি তথ্য সংগ্ৰহ কৰিছে যিটো মৰ্চুৱেৰী আছে য'ত মৃতদেহবোৰ ৰখা হয় তাত মৃত্যু হোৱা সতেজ মৃতদেহ বিশেষকৈ মহিলাৰ সতেজ মৃতদেহ সানিও একাংশ ডক্টৰ একাংশ জুনিয়ৰ ডক্তৰে সেই ফিল্ম বনোৱাৰ কাম কৰিছে যেতিয়া ছেক্স ৱৰ্কাৰ তেওঁলোকে নাপায় তেতিয়া মৃত্যু হোৱা সতেজ মৃতদেহ সানিও এই জঘন্য কাম কৰা বুলি অভিযোগ উত্থাপন কৰিছে শিহৰণকাৰী গা ৰুম শিঞৰি উঠা কথা এইবোৰ কথা শুনাৰ পাছত স্বাভাৱিকতেই বিবেকে বহুত প্ৰশ্নই উত্থাপন কৰিব প্ৰশ্ন উত্থাপন কৰাটোৱে স্বাভাৱিক কিন্তু যিবোৰ কথা আহিছে সেইবোৰ একেবাৰে অসত্য নহয় একেবাৰে মিছা নহয় কাৰণ এই কথাবোৰ এতিয়া সৰব চৰ্চা হৈছে যিখন আৰ জি কৰ হস্পিটেল তাত এইগৰাকী যুৱতী চিকিৎসকৰ মৃত্যু হ'ল তাতো এনেধৰণৰ কিবা কাৰণ আছে নেকি তাতো এনেধৰণৰ কিবা নেক্সাছ আছে নেকি সেই প্ৰশ্নবোৰ এতিয়া উত্থাপন হৈছে অতি গুৰুত্বপূৰ্ণ কথা সেয়েহে আমি পোনপটীয়া সম্প্ৰচাৰত এইখিনি তথ্য আপোনালোকৰ বাবে অনাটো প্ৰয়োজন বুলি ভাবিলোঁ ইতিমধ্যে যিহেতু যিগৰাকী ছাত্ৰীৰ জুনিয়ৰ ডক্টৰৰ মৃত্যু হ'ল অটপচি কৰা হৈছে গেংৰেপ বুলি ইতিমধ্যে প্ৰমাণ হৈছে অ'টপচিত ধৰা পৰিছে শেহতীয়াকৈ মৃত্যু হোৱা ছাত্ৰীগৰাকীৰ য'ত এশ মিলিগ্ৰাম বীৰ্যৰ কথা কোৱা হৈছে বা আন কেতবোৰ কথা কোৱা হৈছে যিবোৰ শুনিবলৈ বেয়া কিন্তু সেইবোৰ বাস্তৱ সত্য ইতিমধ্যে অটপচি ৰিপৰ্ট অহাৰ পাছত পিতৃয়ে যি অভিযোগ উখাপন কৰিছে যে গেংৰেপ সেই গেংৰেপটো এক প্ৰকাৰ সত্য প্ৰমাণিত হৈছে ইয়াৰ এক ইয়ে এক এটা অন্যতম কাৰণ নেকি ব্লু ফিল্ম পৰ্ণগ্ৰাফিৰ ভিডিঅ' বনোৱাৰ বাবেই এনেধৰণৰ কিছু কাম কৰাৰ বাবেই এই ছাত্ৰীগৰাকীয়ে মাত মাতিছিল এইবাৰো সেই মাত পতাৰ বাবে তেওঁৰ হত্যাৰ বুলি হ'ল নেকি ভয়ংকৰ ঘটনা ডাঙৰ ঘটনা আৰু এই ঘটনাটোৰ ওপৰত এতিয়া চি বি আই নতুন গতিত হয়তো তদন্ত প্ৰক্ৰিয়া আগবঢ়াই নিব পাৰিব যিহেতু চি বি আই তদন্ত কৰি আছে সেই তেইছ বছৰ আগৰ তেইছ বছৰ পুৰণি কেছটোক আকৌ এবাৰ ৰুমন্থন কৰাই দিছে চুমিত বিশ্বাস মৃত্যু হৈ গ'ল চৌমিত বিশ্বাসৰ তেওঁ একেটা কাৰণতে এই মৃত্যুমুখত পৰিছিল বুলি পৰিয়ালে অভিযোগ কৰিছিল তেওঁ হত্যা কৰা হৈছিল বুলি কৈছিল চৌমিত বিশ্বাসৰ কিন্তু তথ্য প্ৰমাণৰ তথ্য প্ৰমাণ নোপোৱা হ'লে বাবে চি আই ডিয়ে কেছটো আগবঢ়াব নোৱাৰিলে এতিয়া আন এগৰাকী ছাত্ৰীৰ এই ভয়ংকৰ মৃত্যু হ'ল এই ঘটনাৰ সৈতেও তেনেধৰণৰ ব্লু ফিল্ম বা পৰ্ণগ্ৰাফিৰ কথাবোৰ জড়িত নেকি যিবোৰ মুকলি বেহা হিচাপে চলাই আহিছিল সেইবোৰ ভিডিঅ' বনাই বজাৰত বিক্ৰী কৰা হৈ আহিছিল এই আৰ জি কৰ হস্পিটেলত সেইবোৰ চলে নেকি এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকৰ মতামত আমি বিচাৰিছোঁ কিন্তু পৰৱৰ্তী সময়তো এই সন্দৰ্ভত আমি তথ্য আনি থাকিম আপোনালোকে চাই থাকক নিউজ এইটিন অসম নৰ্থ ইষ্ট নমস্কাৰ